নমস্কাৰ মুহূৰ্তত দিব বিচাৰিছো এটা ডাঙৰ খবৰ আকৌ বিশ্বত ভয়ংকৰ মহাযুদ্ধৰ আশংকা কৰা হৈছে ইজৰাইল হামাছ যুদ্ধৰ পাছত এবাৰ ইৰাণ আৰু পাকিস্তানৰ মহাযুদ্ধই বিভীষিকাৰ সৃষ্টি কৰিছে আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত এবাৰ 24 ঘণ্টাৰ পাছতেই পাকিস্তানে প্ৰত্যুত্তৰ দিছে ইৰাণক ইৰাণৰ ওপৰত ধাৰাবাহিক আক্ৰমণ চলাইছে পাকিস্তানে কি হৈছিল সমগ্ৰ ঘটনা এই মুহূৰ্তত এটা এটাকৈ ৱাৰ আপডেট জনোৱাৰ চেষ্টা কৰিম ডাঙৰ খবৰ আকৌ বিশ্বত ভয়ংকৰ মহাযুদ্ধৰ আশংকা কৰা হৈছে ডাঙৰ খবৰ এই মুহূৰ্তত জনোৱাৰ চেষ্টা কৰিছো দুই ইছলামিক ৰাষ্ট্ৰৰ যুদ্ধত এবাৰ কম্পিত হৈছে বিশ্ব কঁপিছে দুই ইছলামিক বিশ্বৰ যুদ্ধত 24 ঘণ্টাৰ ভিতৰতে ইৰাণৰ আক্ৰমণৰ প্ৰত্যুত্তৰ দিছে পাকিস্তানে এটা ডাঙৰ খবৰ ইৰাণৰ সন্ত্ৰাসবাদীৰ ঘাটিত ধাৰাবাহিক আক্ৰমণ কৰিছে পাকিস্তানে পাকিস্তানৰ তৰফৰ পৰা ধাৰাবাহিকভাৱে আক্ৰমণ কৰা হৈছে বুধবাৰে জৈচ আল আদলৰ ঘাটিত বোমা বৰ্ষণ কৰিছিল ইৰাণে আৰু তাৰ পাছতেই ইৰাণে বেলুচিস্তানৰ সন্ত্ৰাসবাদীৰ ঘাটিত কৰিছিল এয়াৰ ষ্ট্ৰাইক তাৰ পাছতে এইবাৰ ইৰাণক শিক্ষা দিছে পাকিস্তানে পাকিস্তানৰ তৰফৰ পৰা এটা নিশাৰ ভিতৰতে ধাৰাবাহিকভাৱে এয়াৰ ষ্ট্ৰাইক কৰা হৈছে আকৌ বিশ্বত ভয়ংকৰ মহাযুদ্ধৰ আশংকা কৰা হৈছে কেনেধৰণৰ আক্ৰমণ চলিছিল দৃশ্যাংশ আহি পৰিছে দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিম 24 ঘণ্টাৰ ভিতৰতে ভয়ংকৰ যুদ্ধৰ আশংকা কৰা হৈছে আমি ইতিমধ্যে উল্লেখ কৰিছোঁ এয়া এয়াৰ ষ্ট্ৰাইকে কেনেধৰণৰ ভয়ংকৰ পৰিৱেশৰ সৃষ্টি কৰিছিলে ইজৰাইল হামাছ যুদ্ধৰ পাছত এইবাৰ ইৰাণ আৰু পাকিস্তানৰ যুদ্ধই বিভীষিকাৰ সৃষ্টি কৰিছে সমগ্ৰ বিশ্বতে এইবাৰ দুই ইছলামিক ৰাষ্ট্ৰৰ মাজত সৃষ্টি হোৱা সংঘৰ্ষই বিশ্বত এক প্ৰকাৰ সন্ত্ৰাসবাদৰ সৃষ্টি কৰিছে বিভীষিকাময় পৰিৱেশৰ সৃষ্টি কৰিছে ইৰাণ সন্ত্ৰাসবাদীৰ ঘাটিত ধাৰাবাহিকভাৱে আক্ৰমণ কৰিছে পাকিস্তানৰ তৰফৰ পৰা আৰু বুধবাৰে জৈচ আল আদলৰ ঘাটিত বোমা বৰ্ষণ কৰিছিল ইৰাণে আৰু তাৰ পাছতেই বেলুচিস্তানৰ সন্ত্ৰাসবাদীৰ ঘাটিত কৰিছিল এয়াৰ ষ্ট্ৰাইক আৰু এইবাৰ পাকিস্তানে ইৰাণৰ আক্ৰমণৰ প্ৰত্যুত্তৰ দিবলৈ সক্ষম হৈছে ইৰাণক এফালৰ পৰা ধাৰাবাহিকভাৱে আক্ৰমণ কৰিছে পাকিস্তানে আৰু পাকিস্তানৰ তৰফৰ পৰা ইৰাণৰ সন্ত্ৰাসবাদীৰ ঘাটিত ধাৰাবাহিকভাৱে আক্ৰমণ কৰা হৈছে আৰু দুই ইছলামিক ৰাষ্ট্ৰৰ যুদ্ধত এবাৰ বিশ্ব কঁপিছে যিহেতু ইজৰাইল হামাছৰ যুদ্ধই সমগ্ৰ বিশ্বতে এক বিভীষিকাময় পৰিৱেশৰ সৃষ্টি কৰিছে ইজৰাইল হামাছৰ যুদ্ধৰ পাছত এইবাৰ ইৰাণ আৰু পাকিস্তানৰ মাজত সৃষ্টি হোৱা সংঘৰ্ষই বিশ্ববাসীক ভাবিবলৈ বাধ্য কৰাইছে আগন্তুক দিনত ঘটনাই কেনেধৰণৰ ৰূপৰেখা পৰিলক্ষিত হয় আমি ইতিমধ্যে উল্লেখ কৰিছোঁ আকৌ ভয়ংকৰ মহাযুদ্ধৰ আশংকা ব্যক্ত কৰিছে বিশ্বৰ বিভিন্ন প্ৰান্তৰ লোকসকলে সামাজিক মাধ্যমযোগে বিভিন্নজনে মন্তব্য প্ৰকাশ কৰিছে বিশ্বত মহাযুদ্ধৰ সৃষ্টি হ'ব নেকি আকৌ তৃতীয় বিশ্বযুদ্ধলৈ ৰূপান্তৰিত হ'ব নেকি ক্ৰমাদ্ৰিদৰে বিশ্বত যুদ্ধৰ গতিবিধি বৃদ্ধি পাইছে যুদ্ধৰ মাত্ৰা অধিক পাইছে তাকে লৈ চিন্তিত হৈ পৰিছে সমগ্ৰ বিশ্ববাসী আৰু বিশ্বৰ কৌতূহলী সমাজ এক প্ৰকাৰ চিন্তিত হৈ পৰিছে ইৰাণৰ সন্ত্ৰাসবাদীৰ ঘাটিত ধাৰাবাহিক আক্ৰমণ কৰিছে এইবাৰ পাকিস্তানে আৰু পাকিস্তানে 24 ঘণ্টা নহওঁতেই উচিত প্ৰত্যুত্তৰ দিছে বুলি বিভিন্নজনে সামাজিক মাধ্যমযোগে উল্লেখ কৰিছে এই মুহূৰ্তত দৃশ্যাংশ আহি পৰিছে ইৰাণক কেনেধৰণে প্ৰত্যুত্তৰ দিছে ইৰাণৰ তৰফৰ পৰা কিদৰে এয়াৰ ষ্ট্ৰাইক কৰা হৈছে এই মুহূৰ্তত দৃশ্যাংশসমূহ লক্ষ্য কৰক কিমান ভয়াৱহ আছিল যুদ্ধৰ পৰিস্থিতি সন্ত্ৰাসবাদীৰ ঘাটিত ধাৰাবাহিক আক্ৰমণ কৰিছে পাকিস্তানৰ তৰফৰ পৰা প্ৰতিটো আপডেট আহি আছে আমি ফুল প্লেট মাধ্যমত পুনৰবাৰ জনোৱাৰ চেষ্টা কৰিম বুধবাৰে জৈচ আল আদলৰ ঘাটিত বোমা বৰ্ষণ কৰিছিল আৰু তাৰ পাছতে বিশ্বত মহাযুদ্ধৰ আশংকা ব্যক্ত কৰা হৈছে প্ৰতিটো আপডেট আহি আছে মুহূৰ্তত আমি ধাৰাবাহিকভাৱে জনাই যাম দৃষ্টাংশ সমান্তৰালভাৱে দেখুৱাই যাম দুই ইছলামিক ৰাষ্ট্ৰৰ যুদ্ধ এতিয়া কম্পিত হৈ পৰিছে বিশ্ব ইজৰাইল হামাছ যুদ্ধৰ পাছত এবাৰ পাকিস্তান আৰু ইৰাণ 24 ঘণ্টাৰ ভিতৰতে ইৰাণৰ আক্ৰমণৰ প্ৰত্যুত্তৰ দিছে পাকিস্তানে ইৰাণৰ সন্ত্ৰাসবাদীৰ ঘাটিত ধাৰাবাহিকভাৱে আক্ৰমণ কৰিছে নিশাৰ ভাগত দৃশ্যাংশ আহি পৰিছে আমি প্ৰত্যেকটো আপডেট লোৱাৰ চেষ্টা কৰিম বুধবাৰে জৈচ আল আদলৰ ঘাটিত বোমা বৰ্ষণ কৰিছিল ইৰাণে আৰু ইৰাণে বেলুচিস্তানৰ সন্ত্ৰাসবাদীৰ ঘাটিত কৰিছিল এয়াৰ ষ্ট্ৰাইক আৰু তাৰ পাছতে এইবাৰ ইৰাণক শিক্ষা দিছে পাকিস্তানে পাকিস্তানৰ তৰফৰ পৰা ধাৰাবাহিকভাৱে আক্ৰমণ চলোৱা হৈছে পাকিস্তানৰ আক্ৰমণৰ প্ৰতিটো দৃশ্যাংশ আছে এই মুহূৰ্তত আমি সমান্তৰালভাৱে দৃশ্যাংশৰ সমান্তৰালভাৱে তথ্য জনোৱাৰ চেষ্টা কৰিম হাফপ্লেট মাধ্যমত দৃশ্যাংশসমূহ আহি আছে আপডেট লোৱাৰ চেষ্টা কৰিম দৃশ্যাংশ লক্ষ্য কৰক ইৰাণৰ ওপৰত আক্ৰমণ চলিছিল ইৰাণ
পাকিস্তানের উপর আক্রমণ চলছিল আর পাকিস্তানের উপর আক্রমণ চলার পাছতেই চব্বিশ ঘন্টার ভিতরতে প্রত্যুত্তর দিছে এবার পাকিস্তানে। চব্বিশ ঘন্টার ভিতরতেই সন্ত্রাসবাদী আক্রমণের প্রত্যুত্তর দিছে পাকিস্তানে। ইরানের সন্ত্রাসবাদীর ঘাটিত ধারাবাহিক আক্রমণ করেছে পাকিস্তানে। আর পাকিস্তানের তরফের বুধবারে জৈশ আল আদলর ঘাটিত বোমামর্ষণ করেছিল ইরানে। ইরানে বেলুচিস্তানের সন্ত্রাসবাদীর ঘাটিত এয়ার স্ট্রাইক করেছিল। তারপর চব্বিশ ঘন্টা নহতেই এবার পাকিস্তানে শিক্ষা দিছে ইরানে ইরানক। আর দুই ইসলামিক কান্ট্রির মাজত, দুই ইসলামিক রাষ্ট্রের রাষ্ট্রের মাজত, মুসলমান রাষ্ট্রের মাজত এই সংঘর্ষ এটা বিশ্ববাসীক চিন্তিত করবলে বাধ্য হয়েছে। আগন্তক দিনত তৃতীয় বিশ্বযুদ্ধলে রূপান্তরিত হব নাকি, যেহেতু ইসরায়েল হামাসর যুদ্ধর বিভীষিকা মার যাই নাই। বহু লোকে প্রাণ হেরালে ইসরায়েল আর হামাসর যুদ্ধত, বহু নিরীহ লোকের প্রাণ গল ইসরায়েল আর হামাসর যুদ্ধ। আর তারপরে ইসরায়েল হামাসর যুদ্ধর বিভীষিকা নোযাওতেই এইবার পাকিস্তান আর ইরানের যুদ্ধ, দুখনক ইসলামিক রাষ্ট্রের মাজর যুদ্ধ এবার চিন্তিত করে তুলিছে এক প্রকার বিশ্ববাসী। আমি সূত্র ওয়ার আপডেট জানার চেষ্টা করছো। চব্বিশ ঘন্টার ভিতরতে ইরানের আক্রমণের প্রত্যুত্তর দিছে পাকিস্তানে, ডর খবর আন্তরাষ্ট্রীয় প্রেক্ষাপটর। এই মুহূর্ত দৃশ্যাংশ সমূহ আমি সমান্তরালভাবে দেখাই গেছো। ইরানের সন্ত্রাসবাদীর ঘাটিত ধারাবাহিক আক্রমণ করেছিল পাকিস্তানের তরফের, আর বুধবারে জৈশ আল আদলর ঘাটিত বোমা বর্ষণ করেছিল ইরানে। তার পাছতেই পাকিস্তানে এয়ার স্ট্রাইক করেছিল বেলুচিস্তানের সন্ত্রাসবাদীর ঘাটিতে। আর এইবার প্রত্যুত্তর দিছে ইরানক, প্রত্যুত্তর দিছে পাকিস্তানে। আর পাকিস্তানের তরফের প্রত্যুত্তর দি বুঝাই দিয়া হয়েছে পাকিস্তানের, পাকিস্তানেও যে আক্রমণ করব পারে সেই কথা বুঝাই দিছে পাকিস্তানে। এয়া দৃশ্যাংশসমূহ লক্ষ্য করক, ধ্বংসাবশেষত পরিণত হয়েছে বৃহৎ বৃহৎ অট্টালিকা। ইসরায়েল হামাসর যুদ্ধর বিভীষিকা মার নৌ যাওঁতেই দুখন ইসলামিক রাষ্ট্রের মাজত সৃষ্টি হওয়া এনে সংঘর্ষ এটা বিশ্ববাসীক চিন্তিত করবলে বাধ্য করাইছে। আগন্তক দিনত বিশ্বত সৃষ্টি হব নাকি তৃতীয় বিশ্বযুদ্ধ, সেলেও এটা চিন্তা চর্চা চলিছে, আশঙ্কা ব্যক্ত করা হয়েছে। বিভীষিকা দিনক দিনে বৃদ্ধি পোৱা পরিলক্ষিত হয়েছে। বুধবারের দিনটোত ভয়াবহ আক্রমণ চলিছে আর চব্বিশ ঘন্টা নহওতে এবার পাকিস্তানে প্রত্যুত্তর দিছে ইরানক।